নমস্কাৰ মই নিৰ্মালি কাশ্যপে আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি মই আপোনালোকক বনাই দেখুৱাব বিচাৰিছোঁ ঢোলবিৰিনো কেনেকৈ বনায় তাৰ কাৰণে আমাক লাগিব চাৰ্ট পেপাৰ তাৰপিছত লাগিব আমাক কালাৰ ইটালিয়ান কালাৰ আৰু ফেভিকল স্কেল আৰু কেঁচি আমি প্ৰথমতে চাৰ্ট পেপাৰখন স্কেলৰ সহায়ত আঁচ টানি ল'ম আৰু কিমান ডাঙৰ বা কিমান আকাৰত আমি বনাব বিচাৰিছোঁ সেইটো অনুযায়ী আপোনালোকে স্কেলৰ সহায়ত আঁচ টানি ল'ব পাৰে মই আগতে এটা ৰোল কৰি থৈ দিছিলোঁ কাগজৰ পৰা তাৰ ওপৰত আৰু আমি কিমান ডাঙৰ এখন কাগজ দিব লাগিব সেইটো মই তোমালোকক দেখুৱাম আৰু আমি যেতিয়া ঢোলবিৰিটো বনাম তাত সমান অনুযায়ী আমি কাগজ কেইখন দিব নালাগিব যেহেতুকে ডাঙৰ এটা ৰোল বনাইছোঁ তাৰ পিছত মই তাতকৈ অকণমান সৰু আকাৰত এখন কাগজৰ টুকুৰা দি কাটি ল'ব লাগিব তাৰপিছত তাৰ ওপৰত ফেভিকল সহায় দি আমি ৰেপ কৰিব লাগিব